শইকীয়া এটা আৰবী শব্দটো কব নোৱাৰা হা কবা এটা চেণ্টেন্স কোৱাচোন চাও মোৰ লগত অলপ সময় পাঁচ মিনিট কথা পাতা আৰবিত মই একো কুৰাণৰ এটা কোৱা য'ত দুৰ্গা পূজাৰ বিৰোধিতা কুৰাণে কৰিছে কোৱা এটা কোৱাচোন

কিয় নাহ আহিবা দা ৰাখি ঠি পেলাই মানুহক ঢুকাকি আছা দহটা বজাত আহিবা নে নাই মই নিমন্ত্ৰণ জনাইছো নিমন্ত্ৰণ একচেপ্ত কৰা হা পুৰুষত্ব দেখুওৱা যে তুমি মতা হোৱা হা

তুমি প্ৰমাণ কৰিবা চিৰিক মই প্ৰমাণ কৰিম চিৰিক নহয় যদি আছে দুৰ্গা পূজা তোমালোকে লাইভত আহি যি টি কথা কেলে কোৱা নুৰালম তুমিতো কেইদিনমান আগত মোক ফোন কৰিছিলা এক বছৰমান আগত নহয় হাদিছ লৈ কোৰাণ লৈ পেলাই অলপ সময় তুমি মোক এইটো কোৱাচোন তোমাৰ এডুকেশ্যন লাইফটো কোৱাচোন ক'ৰ পৰা পঢ়া শুনা কৰিছা নাই দিয়ক পঢ়া শুনা কৰা নাই কৰি আছো এতিয়া ক'ত পঢ়া শুনা কৰি আছা কৰি আছো এতিয়া ওচৰে পাজৰে

আপুনি যিটো আহ্বান কৰিছে তাৰ মাজত শ্বিৰ আছে

অসমীয়া অনুবাদ বেংগলী অনুবাদ উৰ্দু অনুবাদ আৰু আৰবী অনুবাদ পঢ়ি পেলাই তোমালোকে যিবোৰ ভুল কথা প্ৰচাৰ কৰিছা সেইটো কাৰণে হিচাপে এডুকেশ্যন নালাগে ঘৰতে থাকি পেলাই দুখনমান কিতাপ পঢ়ি জাকিৰ নায়কৰ নিচিনা যি টি কথা কৈ দিলে হ'ব ন সেইটো কাৰণেতো গোটেই পৃথিৱীৰ মানুহখিনি আজি মানে মতলব সেইটো মুঠেই নহয় তেতিয়াহ'লে কি হয় তোমাৰ কথা এডুকেশ্যন যদি ল'ব নালাগে কোনোবা এজন হায়াৰ

ৰাইজক ৰখাব লাগে বাকী গোটেই আয়াত মোৰ মাইণ্ডত সোমাই গ'ল তুমি কোন কোন আয়াত বিলাক পঢ়িছা পঢ়িছা কাৰণ লাইভত আহা ভুল হৈছে ডেফিনেটলি গোটেইকেইটা তুমি ভুল কৈছা এতিয়া কেনেকে ভুল কলা কি কলা মই কওকচোন

অসমৰ মাদ্ৰাছাৰ পৰা মুফি হোৱা মিছ হোৱা কি হোৱা মই জানিব বিচাৰো তোমাক কোনে অথৰিটি দিলে তুমি কুৰান তফচিৰ কৰিবলৈ কাৰণে তোমাৰ কিমানখিনি নলেজ আছে কুৰাণ তফচিৰ কৰিবলৈ কাৰণে কুৰাণ ব্য়া কৰিবলৈ কাৰণে আৰবীত এক্সপাৰ্ট হব লাগিব তোমাৰ লগত মই দহ মিনিট আৰবীত কথা পাতিম লাইভত তুমি আৰবী নজনা এজন ব্যক্তি

এইবোৰ লাইভত আলো মই কোৱা নাই যে লাইভত মই যাম মই আহিম লাইভত না না লাইভ কেলে নকবা কেলে নকবা মই কৈছো তুমি কেলে নকবা যে প্ৰয়োজন বুলি ভাবিলে মই যাম না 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 প্ৰয়োজন বুলি ভাবিলে প্ৰয়োজন আছে কিয় প্ৰয়োজন নাই মই কৈ আছো যিখিনি প্ৰয়োজন আছিল সেইখিনি মই ইতিমধ্যে কৈ দিছো অসমৰ ৰাইজক যিখিনি প্ৰয়োজন আছিল সেইখিনি মই কৈ দিছো শুনা অসমৰ ৰাইজক অসমৰ ৰাইজক মই মাতি আছো এক মিনিট ৰবা আছে ৰবা হিচাপে গোটেই মানুহখিনি অসমৰ ভাৰতৰ গোটেই মানুহখিনিয়ে যিসকলে দূৰ্গা পূজা কৰে তুমাৰ হিচাপে কি তেওঁলোক চিৰিক কৰি আছে যাৰ যি চিয়া ন নুৰ চিয়া ন যাৰ যি ধৰ্মৰ কথা তুমি কব নালাগে চিয়া ন ইছলামৰংগীৰে ইছলামৰ দৃষ্টিক চিৰিক নেকি পাপ হয় নহয় ইণ্ডাষ্ট্ৰীৰ কালাজুল মুন অদীম মানে কি চিৰিক আটাইতকৈ ডাঙৰ পাপ তাৰ মানে ভাৰতবৰ্ষৰ সনাতনীসকলে পাপ কৰ্ম কৰি আছে ইয়াত সকলৰ কথা মই কোৱা নাই তুমি হয় নহয়

কোৱা কোৱা যাব প্ৰতিমূৰ্তি কৰা কিবা কৰা মই সুধিছো কোৱা কথা পাক মাৰিব নালাগে দুৰ্গা পূজাৰ কথা কোৱা দুৰ্গা পূজাত মা দুৰ্গাৰ চৰণত গৈ সেৱা কৰা আশীৰ্বাদ লোৱা চিৰিক

ইছলাম ইছলাম যে কৈ আছা ইছলাম ইছলাম যে কৈ আছা মুছলিমসকলে ভাগ ভাগ কৰি আছা তোমালোকৰ এদিন আৰু ছিৰিক কুফুৰ এইবিলাক আলোচনাটো কৰিব লাগিব ন ভাল কথা তুমি ওলাই আহিছা অসমৰ মোলাক মাতি আছিলো অহা নাইকিয়া তোমালোকে ভাগ ভাগ কৰিছা তোমাৰ দৃষ্টিভংগীত কুৰানৰ দৃষ্টিভংগীত এতিয়া মুছলমান সকলে এই কামটো কৰিব নোৱাৰিব আৰু কুৰানৰ দৃষ্টিভংগী হিচাপে সনাতনীসকল ভাৰতীয় সনাতনী সকল চব নৰকত যাব কুৰাণেতো এইটোয়ে কৈ আছে ন কুৰাণ কেনেকে হব কুৰাণ কুৰানখনে কয় অকল মুছলমান জান্নাত যাব তোমাৰ কথা হিচাপে অকল মুছলমান যিসকলে দেৱ দেৱীৰ পূজা নকৰে তেওঁলোকে জানাটত যাব আৰু যিসকলে দেৱ দেৱীৰ পূজা কৰে তেওঁলোকটো নৰকত যাব এইটো তুমি কব বিচাৰি আছ ন

যদি সেইটো আল্লাহৰ লগত মই তোমাক আল্লাহ কৰা দেৱ দেৱীৰ পূজাক তেতিয়াহলে যিসকলে দেৱ দেৱীৰ পূজা কৰি আছে সেইসকলে কুৰাণ ফল' কৰা নাই নৰগত যাব তেতিয়াহ'লে তেওঁলোকে কুৰাণ কিয় ফল' কৰিব নহয় কুৰানখন চবৰে কাৰণে নহয় কুৰানখন অকল তোমাৰ কাৰণে আৰু মিয়া মা কাৰণে কুৰাণ সকল সৰ্বজনীন নহয় সাৰ্বজনীন নহয় অলৰেডি নৰকত দলিয়াই দিলে তোমাৰ কথা হিচাপে দলিয়াই দিলে কুৰাণে কেনেকে দলিয়াইছিলে কথা কিন্তু ৰাতি ৰাতি তুমি ৰাতি দহটা বজাত আহা যি আলোচনা আছে তোমাৰ লগত লাইভত কৰিম কুৰাণে কি কৈছে নহয় কুৰাণ সাৰ্বজনীন দিশ কুৰাণত কুৰাণ বেষ্ট কেনেকে হল যিখন কুৰাণে চবকে গালি পাৰি আছে হা দেৱ দেৱীক গালি পাৰে অমুকক গালি পাৰে তমুক গালি পাৰে অকল দেৱ দেৱীক পূজা কৰা আৰু দেৱ দেৱীক তুমি সেই তুমি গালি পাৰা যিটো ৱাল এটা চুবু সেইটো আয়াতো তুমি ভুল পৰিছা সেইটো আয়তৰ সেইটো নহয় তোমাক আনচাৰ দিম চবেই শুনিব বাৰে বাৰে এটা বস্তু পকাই থাকিব মন নাই লাইভতে কম এতিয়া কথা হৈছে তুমি দহটা বজাত আহিব বিচৰা নাই কাৰণটো কোৱা কিয় ভয় লাগিছে মই প্ৰয়োজনীয় বুলি ভাবিলে কিয় প্ৰয়োজন বুলি নাভাবা

আয়াত গোটেইখিনি মই চাই লম তুমি ৰাতি দহটা বজাত আহিবা নে নাই মই নিমন্ত্ৰণ জনাইছো নিমন্ত্ৰণ একচেপ্ট কৰা হা পুৰুষত্ব দেখুওৱা যে তুমি মতা হোৱা হা আপুনি মতা হয় এটা আয়ৰ দিব পৰা নাই তুমাক মই লাইভত দিম ন

অসম <tules> <tules> যে এবাদত মাতিছে গোটেই শব্দ আশে পাশে অসমীয়াত লগাই মাজত এটা এবাদত লগাই দিছা এইটো অতৰাই দি পেলাই কোৱা আজাৰী চাও আপুনি পূজাৰ ফালে মাতিছে ৰাইট মই পূজাৰ ফালে মাতিছো তুমি দিনত পাঁচবাৰকে পূজা কৰি আছা এবাদত শব্দ নকবা পূজা

পূজাৰ বিকল্প নহয় অসমীয়া ডিচনাৰীত পূজাৰ বিকল্প শব্দ বিকল্প পূজা শব্দ ব্য়ৱহাৰ কৰা আৰাধনা উপাসনা সেৱা যি মন যায় কৰি থাকে এবাৰটোতকেলে কৰা

ৰাতি দহটা বজাত আহা যদি হোৱা ৰেকৰ্ডিং খিনি হৈ আছে ৰেকৰ্ডিং খিনি জাক দিব লাগে দি দিম ৰাতি দহটা বজাত মাতিছো তোমাক আৰু অভিজ্ঞ যিসকল ব্যক্তি আছে সকলোকে দিয়া হব ৰেকৰ্ডিং তোমাক ৰাতি দহটা বজাত মই অতি বিনম্ৰভাৱে ঠিক আছে তোমালোকে প্ৰয়োজন বুলি নাভাবা কাৰণ তোমালোকৰ সেইখিনি সাহস নাই তোমাৰ এডুকেশ্যন লাইফটো লৈ আহিবা তুমি ক'ত পঢ়িছা মোৰ কথা ইয়াতে চেচ

আপুনি আৰবী চবচে ভালকে বুজি পাই কাৰণে আপুনি ভুলকৈ কৰণৰ বেকা শইকীয়া এটা আৰবী শব্দটো কব নোৱাৰা ক'ব বাৰু এটা চেণ্টেঞ্চ কোৱাচোন চাও মোৰ লগত অলপ সময় পাঁচ মিনিট দুই মিনিট কথা পাতা আৰু মই এক্ড যদি পাৰিলে আপোনাৰ লগত যদি নোৱাৰা যদি নোৱাৰা তোমালোকৰ তোমালোকৰ কি আছে না আছে গম পোৱা তুমি লাইভত আহি পেলাই কথাখিনি কৈছা পাতা তুমি লাইভত কথাখিনি কৈছা তুমি লাইভত কৈছা মই তোমাক লাইভত অফলাইনত প্ৰয়োজন নাই আগতে লাইভত আহা মোৰ ঘৰত আহা মোৰ ঘৰত আহা কেলে যাম

নহ্ নহু এনেকুৱা কথা কোৱাৰ অধিকাৰ কট পালা অসমৰ মুছলমানক তুমি কৈ আছা দুৰ্গা পূজা পালন নকৰিবা তাৰমানে দুৰ্গা পূজা এটা বেয়া বস্তু হয় সেইকাৰণেতো তুমি মাধাৰি আছা ন ইগা পূজা হয়

মই নাজানো দিয়ক কওকচোন নাজানা কেলে তেতিয়া হলে ভাষণ দিয়া শিকা শিক্ষা কৰা সেইটো কাৰণে মই তোমালোকক কথাই কথাই কোৱা নাজানো কথাই কথাই কোৱা নাজানো কথাই কথাই কোৱা নাজানো কোৱা নাজানো জ্ঞানী ডাঙৰীয়া মই জ্ঞানী ডাঙৰীয়ে মোক সুধিব নালাগেৰী ভালকে চাই লোৱা ইমান শব্দৰ অৰ্থ এৰাবিকাৰী চোৱা তোমাৰ অৰ্থটো কোৱাচোন অসমীয়াত মানুহ নহয় মই নাজানো বুলি ভুল বুলি মানুহ মই নাজানো নাজানো কোৱা কিবা এটা কলে ইংলিছত ক'ব নোৱাৰা এৰাবিকত কব নোৱাৰা এক্সপ্লেইন কৰিব নোৱাৰা দা লৈ পেলাই টুপি এটা পিন্ধি লাইভত কেলে অসমখন লে কৈছো মানে পঢ়া নাচোন মই নকৰো প্ৰয়োজন নাই তোমাৰ কৰাৰ অধিকাৰ নাই তুমি নাজানা অশিক্ষিত মূৰ্খ হোৱা কবিতা কেইটামান কৰবাৰ পৰা নকল মাৰি লিখা লিখি নিজকে কবি বুলি প্ৰকাশ কৰি শইকীয়া শব্দটো লগাই লৈছা তুমি শইকীয়া তুমি শইকীয়া কেতিয়াৰ পৰা হলা আপুনি লিখক নাই তুমি শইকীয়া কেতিয়াৰ পৰা হলা

উলু বনাই আছা দেশৰ মানুহক উল্লু উম দেশৰ মানুহক উল্লু বনাই আছা তোমালোকে মূৰ্খ বনাই আছে তুমি কোৱা কুৰাণৰ এটা আয়াত কোৱা যত দুৰ্গা পূজাৰ বিৰোধী যেতিয়া কুৰাণে কৰিছে কোৱা এটা আয়াত কোৱাচোন চাওক

এইটো হৈছে তাৰ ব্য়া কোৱাচোন অসমীয়াত কোৱাচোন কি কলো মই অসমীয়াত ভবা নাই ইয়াৰ পৰা নকল কৰি তাৰ পৰা নকল কৰি দুটামান কবিতা লিখি শ্বইকীয়া শব্দ এটা নিজৰ নামত লগাই লৈ পেলাই মানুহক বুৰ্বক বনাই আছে হেল্ল'কুৰ্বক কনাই আছে বুৰ্বক বনাই আছে মানুহক শইকীয়া শব্দ লগাই পেলাই বুৰ্বক বনাই আছা কৈ দিয়াচোন তুমি ভাৰত মাতা কি জয় কোৱাচোন চাওক এইটো কি ডাঙৰ কথা ভাৰত মাতা কি জয় কৈছা

কোনোবাই নকৰিবলৈ কাৰণে আহ্বান জনাই তেতিয়া তুমি আহি পেলাই মাত দিয়া নাই কিয় কিয় মাত দিয়া নাই মান ৰাম কাণফালি কাহি ৰো বেহাদী চানি তোমাৰ লিচান ক'ত গল তুমি তেতিয়া মাত নিদিয়া কিয় এতিয়াতো তুমি একদম খুব মাত দি আছা চিৰিকৰ ফালে মাতি আছা হাজাৰীয়ে চিৰিকৰ ফালে মাতি আছে ভাৰত মাতা কি জয় বন্দে মাতৰম আৰু এইবোৰ দেশ ভক্তি যিবোৰ শ্লোগান আছে কবি হোৱা ন এইখিনি মাত নিদিয়া ৰাইজক কেলে নোকোৱা ৰাইজ আপোনালোকে বন্দে মাহৰম কব এটা ভিডিঅ' ক্লিপ দিয়াচোন যত তুমি ৰাইজক আহ্বান জনাইছা বন্দে মাতৰম কব বুলি য'ত কব লগা আছে তাত আমি কৈ আছো কত কব লগা আছে তোমাৰ